ধরক আপনি ওচৰতে কিবা বস্তা চস্তা বা কিবা কিবা থাকিলে পানীটো অলপমান জাষ্ট লৈ ল'লে বস্তাবিলাক মাজত সৰু সৰু বিন্ধা থাকে ন, সৰু সৰু ফুটা থাকে, ধৰক বস্তুটো ধৰি আপুনি এনেকৈ যদি কভাৰ কৰি দিয়ে যাতে এনেকৈ কভাৰ কৰিব লাগিব যাতে বাহিৰৰ পৰা একো সোমাব নোৱাৰে, কিন্তু অকণমানো যদি ইয়াৰ পাই থাকে তেনেহ'লে কিন্তু নহ'ব, ইয়াৰটো মানে কাটিবই লাগিব। আৰু সেইটো লওঁতে এটা কথা হ'ল কি, বস্তুটো লওঁতে সদায় এফালৰ পৰা কভাৰ কৰিলে নহ'ব, কাৰণ এফালৰ পৰা কৰিব লাগিব, কাৰণ এফালে দিলে কি হ'ব, এফালৰ পৰা জুইটো গৈ ৰিভাৰ্ছ আকৌ গাত আহিব, নিজৰ গালে গৈছে, গতিকে গাৰ পৰাই নিব লাগিব, এনেকৈ আমাৰ এইটো চাইডৰ পৰা লৈ যাব লাগিব, হেৰিটো কভাৰ কৰিব লাগিব, এইটো বস্তা তেনেকৈ তিয়াই নে কম্বল তেনেকৈ বস্তুটো তিয়াই এনেকৈ হেৰি কৰিব পৰা যাব। এটা কথা, হেৰিত চিলিণ্ডাৰ যদি এনেকৈও যদি জুই লাগি থাকিব কিবা হয়, মানুহবিলাকে নাজানাৰ কাৰণে ভয় খায়, চিলিণ্ডাৰটো ব্ৰাছ কোনো পধ্যেই নকৰে, কিয় জানেনে, ইয়াৰ পৰা গৈ ওচৰত থকা কিবা বস্তুত জুই লাগিব লাগিব, ধৰক পাকঘৰৰ পৰাহে লাগে ন চিলিণ্ডাৰ ব্ৰাছটো, হয় ধৰক এইটোৰ পৰা গৈ পেলাই কিনাৰত বস্তু এটা লাগিলে, ইটোৰ পৰা সিটোত লাগিলে, সিটোৰ পৰা সিটোত লাগিলে ন বস্তুটো জুইটো কি হ'ল, বিয়পি গ'ল, হয়নে, বিয়পি যোৱাৰ লগে লগে কি হ'ব, এই চিলিণ্ডাৰটো ক'ত সোমাই গ'ল, জুইৰ মাজত সোমাই গ'ল, গৰম হ'লনে, জুইৰ মাজত সোমাই যোৱাৰ লগে লগে ইয়াত থাকিলে গেছ যেনেকৈ প্ৰেচাৰ কুকাৰ এটা চিটি মাৰি দিয়ে, কুভাৰ হেৰি হৈ হিট হৈ গ'লে চিটি মাৰি দিয়ে দিয়ে, তাতো ভাল থাকে, ইয়াততো চিটি মাৰিব নোৱাৰিব, মেকানিজম থাকে তাই, প্ৰেচাৰ কুকাৰ যেনেকৈ এইটো তেনেকুৱাই, প্ৰেচাৰ কুকাৰ চিটি মাৰি দিলে হাৱাটো ওলাই গ'ল, কিন্তু ইয়াত চিটি মাৰিবলগীয়া একো বস্তুৱে নাই, একে অভাৰ প্ৰেচাৰ হৈ গ'ল মানে ব্লাষ্ট হৈ গ'ল, ব্লাষ্ট হৈ যোৱা মানে আৰু এখন মস্তু ভয়ংকৰ কিবা এটা কাণ্ড হৈ যাব, বুজি পাইছে নহয়, যে এইটো বস্তু আমাৰ নৰ্মেলি নুমাব পাৰি জুইটো, ইমান হেৰি নাইকিয়া, মানে কি হ'ল ফাৰ্ষ্ট কথা, ধৰক এতিয়া জুই যে লাগি আছে, জুইটো মানে এই জেগা পাই নালাগে, মানে গম পাইছেনে, যিমান প্ৰেচাৰ থাকিব প্ৰেচাৰ যিমান বেছি থাকে, মানে ধৰক গেছটো ইমান মানলৈকে থাকে, তাৰ পৰাহে ধৰক জুইটো থাকে, কিন্তু মানুহে ভয় কৰে বস্তুটো নুমাব, গম পাইছে, আমাৰ হৈ যায়।